তেজস্বিতা বৰুৱালৈ টেঙাখাত সচেতন নাগৰিকৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ। তেজস্বিতা বৰুৱা এক সম্ভাৱনাপূৰ্ণ উদীয়মান কণ্ঠ, যাৰ কণ্ঠৰ অমিয়া সুৰে মন্ত্ৰমুগ্ধ কৰিছিল অগণন জনতাক, গৌৰৱময় কৰিছিল সাংস্কৃতিক নগৰী মাজুলীক। পিছে নিয়তি কিমান যে নিষ্ঠুৰ, এই নিষ্ঠুৰতাই হঠাতে তেওঁক লৈ গ'ল এক অজান দেশলৈ, যৰ পৰা তেওঁ ঘূৰি নাহে কোনোদিন। শুনা নাপাম তেওঁৰ কণ্ঠৰ অমিয়া সুৰ, নেদেখিম আকৌ এবাৰ লাজ্যময় নৃত্যৰতা সেই মৰমলগা ভণ্টিজনীক। সেয়েহে আজি শোকত ম্ৰিয়মান ৰাজ্যবাসী, বিদেশ আত্মাৰ চিৰশান্তি কামনাৰে ভিন্নজনে যাচিছে শ্ৰদ্ধাঞ্জলি। সেই অনুসৰি আজি সন্ধিয়া টেঙাখাত অগ্ৰগামী সংঘত টেঙাখাতৰ কিছু সচেতন নাগৰিক একত্ৰিত হৈ তেজস্বিতাৰ আত্মাৰ চিৰশান্তি কামনাৰে আয়োজন কৰে এক বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান, য'ত তেজস্বিতাৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰে প্ৰাক্তন ছাত্ৰনেতা তথা টেঙাখাত শাখা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি নৱ কুমাৰ গগৈ, প্ৰাক্তন ছাত্ৰনেতা তথা সমাজকৰ্মী জিতুমণি হাজৰিকা, ৰাজ্যিক পৰ্যায়ৰ মহিলা ফুটবল খেলুৱৈ জ্যোতিমা সোণোৱাল, অসম মহিলা ফুটবল দলৰ প্ৰাক্তন দলনেত্ৰী হেমা ফুকন, জিলা টাই সাহিত্য সভাৰ ভাৰপ্ৰাপ্ত সভাপতি তথা সমাজকৰ্মী দুৰ্গা বৰগোহাঁই, মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উপাধ্যক্ষ তথা প্ৰাক্তন ছাত্ৰনেতা কাৰ্তিক হাজৰিকা আৰু টেঙাখাত অগ্ৰগামী সংঘৰ সম্পাদক পদ্মবিকাশ গগৈকে ধৰি বহুকেইজন সচেতন ব্যক্তি উপস্থিত থাকি আন্তৰিকতাৰে পুষ্পাঞ্জলি অৰ্পণ কৰে। আমাৰ মাজৰ পৰা অসমৰ এগৰাকী যশস্বী শিল্পী, উদীয়মান শিল্পী, যিগৰাকী শিল্পী অতি কম সময়ৰ ভিতৰতে সমগ্ৰ অসমজুৰি এক চাঞ্চল্য সৃষ্টি কৰিছিল, সেইগৰাকী মহান শিল্পী হঠাতে তেখেতৰ মৃত্যুত আকলিনত আমি অসমবাসী হৈ অত্যন্ত মৰ্মাহত হৈছোঁ। সেয়েহে আমি তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰি আজি টেঙাখাতবাসী বিভিন্ন দল সংগঠনে একত্ৰিত হৈ আমি এটি শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী হাতত লৈছিলোঁ। আৰু এই শ্ৰদ্ধাঞ্জলি কাৰ্যসূচীৰ জৰিয়তে আমি শিল্পীগৰাকী তেখেতৰ বিধি আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ আৰু তেখেতৰ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। অনুষ্ঠানৰ শেষত তেজস্বিতাৰ চিৰশান্তি কামনাৰে ভগৱানৰ ওচৰত এক মিনিট সময় মৌন প্ৰাৰ্থনা কৰা হয়। অনুষ্ঠানটি আগধৰে কাৰ্তিক হাজৰিকাই। এইগৰাকী প্ৰতিভা সম্পন্ন শিল্পীৰ মৃত্যুত টেঙাখাত লাইভৰ তৰফৰ পৰাও গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিলোঁ। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈ, ৰিপৰ্ট টেঙাখাত লাইভ।